টার্নিং পয়েন্ট নিউজলৈ স্বাগতম স্টুডিওত মই নিনা বসন্তৰ আগমনৰ লগে লগে ৰাজ্যজুৰি আৰম্ভ হৈছে এতিয়া হেপাহৰ ৰঙালী বিহুটি কাডৰ প্ৰস্তুতি হয় অসমীয়াৰ পদলিত হেপাহৰ বহাগ ঢোলৰ গমগমনি মাকৰ খিটখিটালিত মুখৰ হৈ পৰিছে এতিয়া গাঁও চহৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে এতিয়া বিহুৰ কৰ্মশালা তাঁতশালতো সীমাহীন ব্যস্ততা দেখিবলৈ পোৱা গৈছে শিপিনীসকলৰ মাজত বিহুৰ প্ৰস্তুতি সন্দৰ্ভত চাওঁহক আমাৰ এক বিশেষ প্ৰতিবেদন